এই গাহৰি পোৱালিকেইটা 6 দিন হৈছে। 6 দিন হৈছে। টোটেল 10টা পোৱালি আছে। মাকজনী তিনিটা ইয়াত আছে 1 2 3 4 5 6 7 8 9 আৰু সেইফালে এটা এইটো 10টা পোৱালি আহিছে। মাকজনী তাৰপিছত আৰু এইজনী পোৱালি জগিবলৈ হৈছে। এইজনী 4-5 দিন মানৰ ভিতৰতে এইজনী জগিব। তাৰপিছত আছে এইজনী, এইটো হেমষ্টাৰ F1 পোৱালি আছিলে। এইজনী গাভিনী আছে। এজনী আৰু এমাহমান লাগিব জগিবলৈ। এইজনী ৰিচেণ্টলি ক্ৰছ লৈছে। এজনী বেছি দিন হোৱা নাই, এমাহমান হৈছে ক্ৰছ লোৱা। আৰু দুমাহ 2.5 মাহমান লাগিব আৰু এজনী দিছিলে 9টা পোৱালি দিছিলে। 3টা হেঁচিয়ে মাৰি পেলালে। হেঁচি দিলে। 6টা আছে পোৱালি এতিয়া বৰ্তমান। এইকেইটা গোটেইকেইটা বুক হৈ আছে। পোৱালি গঠনকেইটা ভালেই। প্ৰচেছ এইটো 27-28 দিনমান হৈছে। এইটো এমাহ হোৱা নাই। 11 তাৰিখে এমাহ হ'ল। এমাহ হ'ব। 11 তাৰিখে এমাহ হ'ব। এইটো 11 ফেব্ৰুৱাৰীৰ পোৱালি। এই মাকজনী ক্ৰছ ল'লেই। পোৱালিকেইটা এমাহ হোৱাই নাই। আৰু এইটো মোৰ ডিউৰক F1 পোৱালি। পাঠা হয়। এইটো ভিতৰত জেগা নোহোৱাৰ কাৰণে তাক বাহিৰত মেলি দিছোঁ। তাৰ ডিঙিত যিটো ৰছী বন্ধা হৈছিলে খুলি পেলাই নি খোল খাই গৈছে। বুজিছে? এইটো কি শুই দিলে। খাব ইচ্ছা। এইজনী গাভিনী পোৱালি দিব আৰু 4-5 দিন মানৰ ভিতৰত। এজনী সেইটো পাঠাটো দাঁত ওলাই গৈছে। 2.5 কুইণ্টেলমান হ'ব এইটো।